এইখিনি প্ৰত্যক্ষ ৰূপত ভাগৱতত লিখা হোৱা নাই, কিয়নো এইখিনি আমাৰ দৈনন্দিন জীৱনৰ লোকাচাৰ। এই লোকাচাৰৰ জৰিয়তে ভগৱন্তৰ ভক্তিৰ মাৰ্গটো প্ৰশস্ত হয়। ভগৱন্তক আমি ৰাতিপুৱা গধূলি কিয় সেৱা কৰিব লাগে চাওকচোন। এতিয়া আপুনি মই যে ইয়াত বহি আছোঁ, বহি থাকোঁতে প্ৰতি মিনিটত এইখন পৃথিৱীৰ পৰা 105 জন মানুহ মৰি গৈ আছে। এটা দিনত 1.5 লাখতকৈ অধিক মানুহ মৰে, কম ডাঙৰ কথানে? আজিৰ দিনটো 1.5 লাখতকৈ অধিক মানুহ মৰি গৈছে আৰু সেইখন লিষ্টত আপুনি মই পৰা নাই। এইটো সৰু চমৎকাৰ হয় জানো? এইটো বহুত ডাঙৰ চমৎকাৰ। আজিৰ যে দিনটো পালোঁ তেতিয়াহ'লে কাৰ কৃপাত পালোঁ? একমাত্ৰ ভগৱন্তৰ কৃপাত। কাৰণ আপুনি মই নিজেই উশাহ এটা লোৱা, নিশাহ এটা এৰাৰ বাবেও সামৰ্থ্যৱান নহয়। আমাক কোনে দিছে? এটি উশাহৰ দান ভগৱন্ত কৃষ্ণই বা বিষ্ণুৱে, তেওঁক আমি যি বুলিয়েই সম্বোধন নকৰোঁ, সেই ঈশ্বৰে দিছে কাৰণে এই শৰীৰটো ধাৰণ কৰি থাকিব পাৰিছোঁ। গতিকে তেওঁৰ প্ৰতি কৃতজ্ঞতা জনাই আমাৰ ব্যৱস্থা কৰা হ'ল যে ৰাতিপুৱা গধূলি দিনটোত সময় নহ'লেও অন্ততঃ পুৱা উঠিয়েই গা পা ধুই স্নান আদি কৰ্ম কৰি ঈশ্বৰক চিন্তা কৰিবা আৰু গধূলি সমস্ত কৰ্ম কৰাৰ অন্তত সেই সন্ধ্যাবেলা চাবচোন, ডাউকেও ডাকো ডাকো বুলি চিঞৰে। সেইকাৰণে আমাৰ সন্ধ্যাবেলা অন্য কোনো লৌকিক কৰ্ম কৰা নিষিদ্ধ। আজিৰ যুগৰ ব্যৱস্থালৈ চাই আপুনি বিভিন্ন লোকৰ কৰ্মক্ষেত্ৰ বেলেগ, বিভিন্ন কৰ্মস্থানত ব্যস্ত থাকিব লাগে, কিন্তু সেই কৰ্মক্ষেত্ৰত থাকিও তেওঁ যি ৰূপত যি অৱস্থাত আছে, অন্ততঃ সেইখিনি সময় ক্ষন্তেক সময়ৰ কাৰণে ঈশ্বৰক চিন্তা কৰাৰ, ঈশ্বৰক স্মৰণ কৰাৰ ব্যৱস্থাটো লাগে। তেতিয়াহে ঈশ্বৰে কি বিচাৰে আমাৰ পৰা? কাৰণ চাওকচোন, আমি জীৱই ভগৱন্তক খাবলৈ নাই পোৱা বুলি ভগৱন্তক কিবা এটা নিদিওঁ, কিবা এটা উদ্দেশ্য লাগিব, সেই উদ্দেশ্যতহে আমি ভগৱন্তক কিবা এটা অৰ্পণ কৰোঁ, নহয়নে? ভগৱন্তৰ প্ৰতি সেই ভাৱটো লাগিব। সেইকাৰণে বৈষ্ণৱ বা ভকত হ'বলৈ হ'লে তেওঁ সেই দ্ৰব্যহে গ্ৰহণ কৰিব যি বস্তু ভগৱন্তত অৰ্পিত হ'ব। ভগৱন্তত কিখিনি বস্তু অৰ্পিত হয়? পত্ৰম পুষ্পম ফলম তুয়ম য়মে ভক্ত প্ৰয়স্বতি, পত্ৰ পুষ্প ফল মূল ইত্যাদি যিখিনি সাত্বিক দ্ৰব্য, সেই সাত্বিক দ্ৰব্যখিনিহে ঈশ্বৰত অৰ্পিত হয়। আৰু ঈশ্বৰত অৰ্পিত হ'লে সি প্ৰসাদলৈ ৰূপান্তৰ হয়। সেই প্ৰসাদ যদি গ্ৰহণ কৰা যায় তেতিয়াহ'লে এই মনুষ্য শৰীৰটোত 3টি গুণ আছে, সত্ত ৰজতম। এতিয়া সত্তত সংজায়তে জ্ঞানম ৰজসু লোভ এবচ, প্ৰমাদ মোহ তমসো অজ্ঞান জ্ঞানম এবচ। সত্তগুণত জ্ঞান উপজে, ৰজোগুণত লোভ উপজে, তমোগুণত প্ৰমাদ উপজে। এতিয়া আপোনাক মোক কোনটো গুণ লাগে সেইটো আপুনি মই নিজে বিচাৰ কৰি ল'লেই হ'ল। যদি সত্তগুণীয়া অন্ন গ্ৰহণ কৰোঁ তেতিয়াহ'লে আমাৰ বুদ্ধি সত্বস্থ হ'ব। প্ৰকৃততে আপোনাৰ মোৰ অন্তৰত কোনটো গুণ অধিক হৈ আছে নিজকে আমি পৰীক্ষা কৰি চাব পাৰোঁ। যেতিয়া অকণমান সময় অকলে বহা হয়, ঘৰতেই বা বেলেগতেই, সেই অকলে বহা সময়খনত মনলৈ কেনেধৰণৰ চিন্তা আহে? যদি ভাল চিন্তা আহিছে তেতিয়াহ'লে আমি নিজকে তৃপ্ত হ'ব পাৰোঁ যে আমাৰ অন্তঃকৰণত কোনোবাখিনিত সত্ত্বগুণ অধিক আছে। কিন্তু যদি ৰজোগুণীয়া চিন্তা আহিছে তেতিয়াহ'লে জানিব লাগে যে অকণ মেৰামতিৰ প্ৰয়োজন আছে। আৰু যদি তমোগুণীয়া চিন্তা আহিছে তেতিয়াতো বহুত সতৰ্ক হ'ব লাগে যে আজি এই খন্তেকৰ পৰা মেৰামতিৰ প্ৰয়োজন আছে। কাৰণ এই তমোগুণ কি ৰূপত প্ৰকাশ পাব কোনেও নাজানে। কাৰণ তমোগুণ প্ৰধান হোৱাৰ কাৰণে নিতৌ প্ৰহ্লাদৰ জৰিয়তে চমৎকাৰ দেখি হিৰণ্যকশিপুৱে ঈশ্বৰ আছে বুলি ধৰিব নোৱাৰিলে, কিন্তু প্ৰহ্লাদে সেই জ্বৰস্তম্ভটো ঈশ্বৰক চিনি লাগে, নহয়নে? ভগৱন্তই আমাৰ পৰা কি বিচাৰে? একমাত্ৰ ভাৱ। ভাৱত দিছিলে কাৰণে বিদুৰৰ পত্নীয়ে ভগৱন্তৰ যেতিয়া তেওঁৰ গৃহলৈ আগমন ঘটিল, ভগৱন্তক দেখি তেওঁ ইমান বিভোৰ হৈ গ'ল যে খাবলৈ কল অৰ্পণ কৰি দিওঁতে কি কৰিলে, কলটো লাহেকৈ পেলাই দি ভগৱন্তক কলৰ বাকলিটো দি থাকিলে। আৰু ভগৱন্তই সেই ভাৱতেই ভক্তৰ প্ৰতি কিমান ভাৱ চাওক, ভগৱন্তৰ সেই কলৰ বাকলিটোও ভগৱন্তই ভক্ষণ কৰিছে। ইয়াত যুক্তিতৰ্কৰে বিশ্লেষণ কৰাৰ প্ৰয়োজন নাই, কাৰণ ভগৱন্তই গীতাত কৈছে যে অহম বীজস্পদ পিতা, মই এই সমস্ত প্ৰকৃতিৰ দ্বাৰা সৃষ্টি হোৱা সমস্ত জীৱগণৰ পিতৃস্বৰূপ। এতিয়া প্ৰকৃতিৰ পুত্ৰৰ লক্ষণ কি? পিতৃৰ উপদেশ আৰ্হিমতে তেওঁ চলাটো। যি পুত্ৰই পিতৃৰ উপদেশ আৰ্হিক উপেক্ষা কৰি তেওঁৰ অস্তিত্বক প্ৰমাণ কৰিবলৈ 10 জনৰ সৈতে যুক্তিতৰ্ক কৰি ফুৰে, সেইজন কেতিয়াও সুপুত্ৰ বা পুত্ৰ কোৱাৰ মৰ্যাদা নাথাকে। গতিকে গীতা ভাগৱতৰ কথা সঁচা মিছা এইখিনি যুক্তিতৰ্কৰে বিশ্লেষণ কৰাৰ আমাৰ অৱকাশ নাই, ইয়াত গৱেষণা কৰাৰো আমাৰ বোধেৰে অৱকাশ নাই। ইয়াৰ পৰা যদি আমি কিবা এটাও যদি ল'ব পাৰোঁ, কিবা এটাও যদি শিকিব পাৰোঁ, আমি ল'ব লাগে। সেইটোৱে বহুত কাম দিব। কাৰণ ভগৱন্তক যেতিয়া ভাৱত দিয়া কলৰ বাকলিটো গ্ৰহণ কৰিছে, আনহাতে চাওকচোন, যেতিয়া কুৰুবংশলৈ ভগৱন্তৰ আগমন ঘটিছিল তেতিয়া দুৰ্যোধনৰ সেই ৰাজকাৰেঙো ত্যাগ কৰি পেলাই বিদুৰৰ দুখীয়া সেই প্ৰজাতহে থাকিবলৈ গৈছিল। কিয়? কাৰণ বিদুৰৰ সেই ভাৱ আছিল। মই যদি কওঁ আজি ইয়ালৈ ধুনীয়াকৈ ফুট চুট লৈ আহিছোঁ আৰু ধুনীয়াকৈ ভকতি হৈ পিছ মুহূৰ্ততে যদি লায়ন হোটেলত সোমাই গোটেইটিয়ে একদম নকৰিবলগীয়া কাম কিছুমান কৰিবলৈ হয়, অভক্ষ ভক্ষণ কৰিবলৈ হয়, তেতিয়াহ'লে ভগৱন্তই সুধা এৰিবনে? সন্মুখত আমাৰ সাক্ষী ৰূপত এই বৈকুণ্ঠৰ 14 জনা পাৰিষদ, নহয়নে?
জয়ন্ত বিজয় কুমুদক কুমুদাক্ষ আদি চৈধ্যজন পাৰিষদ, সেই চৈধ্যজন পাৰিষদৰ ভিতৰত জয় বিজয়ৰ প্ৰতিমূৰ্তিহে ৰখাৰ ব্যৱস্থাটো আমাৰ কিয় কৰা হ'ল? লগ আমাক সেইকাৰণে গুৰুৱে শিকায় নামগৃহত সোমাওঁতেই বৈকুণ্ঠৰ সেই দুজনা পাৰিষদক চিন্তা কৰি সোমাবা, কাৰণ এইখন কাৰ গৃহ? ভগৱন্তৰ গৃহ, য'ত কোনো ধৰণৰ কুণ্ঠা নাই, সেইখনেই হৈছে বৈকুণ্ঠ। দ্বিতীয়তে জয় বিজয় এইটোও প্ৰতিনিধিত্ব কৰে, তেওঁলোকে মনত মাত্ৰ অকণমান অহংভাৱ ৰাখিছিল যে আমাৰ সমান আৰু ভাগ্যৱান কোন আছে, কিন্তু কি হৈছিল আমি সকলোৱে জানো। গতিকে কাৰণ ভগৱন্তক নিচিনিলে দুখ নাই, কিন্তু চিনি পাই তেওঁৰ সৈতে খেলি মেলি কৰিবলৈ হ'লে দুখ বেছি হয়। উদাহৰণস্বৰূপ কোনোবা এজন শিক্ষকৰ আগত যদি ছাত্ৰ এজনে বেয়া ব্যৱহাৰ কৰে, সেই ছাত্ৰজনে যদি নাজানে যে এইজন এজন শিক্ষক, তেতিয়াহ'লে শিক্ষকজনে ভবাৰ অৱকাশ থাকে যে ল'ৰাটোৱে নাজানে চাগে মই শিক্ষক বুলি, সেইকাৰণে সি মোৰ আগত তেনেকুৱা ব্যৱহাৰ কৰিছে। কিন্তু সেই ছাত্ৰজনে যদি জানে যে এইজন এজন শিক্ষক হয়, এজন শিক্ষাগুৰু হয়, তেওঁৰ আগত মই এনে আচৰণ, এনেধৰণৰ বাক্য ক'ব নালাগে, তেতিয়া সেই শিক্ষকজনৰ সেই ছাত্ৰজনৰ ওপৰত বেছি খং উঠে যে ই চিনি পায়ো মোৰ আগত এনেধৰণৰ বাক্য উচ্চাৰণ কৰিছে, এনেধৰণৰ আচৰণ কৰিছে। গতিকে যি জীৱই ভগৱন্তক চিনি নাই পোৱা, গুৰু গোসাঁই একো নামানে, তাৰ বেছি দুখ নাই, কিন্তু যি চিনি পাইছে, আপুনি মই চিনি পাইছোঁ, সম্পূৰ্ণ নহ'লেও অকণমান, সেইকাৰণে দহটা কাম বাদ দি হ'লেও আজি নামঘৰলৈ আহিছোঁ, কিবা এটা শুনিম বা পাম বা অকণমান বহিম বুলি উদ্দেশ্য লাগিলেই যিয়েই নহওক, চিনি পাই যদি আমি খেলি মেলি কৰিবলৈ হয় তেতিয়া ভগৱন্তইও আমাক খেলি মেলি কৰাই দিব। সেইকাৰণে মনত সেই ভয় ভাৱটোও লাগিব, কাৰণ ভয় যাবে নোপজে বৈৰাগ্য নোহে তাবে বিৰকতি নভৰিলে নভজে হৰি পাৱে। ভাগৱতৰ মাৰ্গ এনে নহয় যে আপুনি মই এই মাৰ্গত আহিবলৈ হ'লে সংসাৰৰ ভোগবিলাক ত্যাগ কৰিব লাগিব, কাৰণ ভোগবিলাক ত্যাগ কৰাকে কোনো জীৱ বৰ্তি থাকিব নোৱাৰে, কিবা নহয় কিবা এটা ৰূপত এই সংসাৰৰ মাধ্যমবিলাকৰ আপুনি মই অৱলম্বন কৰিবই লাগিব। কিন্তু ভোগী আৰু ভক্ত এই দুজনৰ মাজত পাৰ্থক্য আছে, ভোগীজনে ভোগ কৰিম বুলি কিবা এটা বস্তু ভোগ কৰে, ভক্তজনে নিৰাসক্ত ভাৱত তাক ভোগ কৰে, যে মই লজ্জা নিবাৰণ কৰিবলৈ কাপোৰযোৰ পিন্ধিব লাগে, তাত আকৌ মই ধেৰ চিন্তা কৰাৰ প্ৰয়োজন নাই, লজ্জা নিবাৰণ হ'লেই হ'ল। কিন্তু যিজন ভোগী, ভোগীজনৰ সেইটো চিন্তা নহয়, কাপোৰৰ মানদণ্ডৰ ইত্যাদিৰ পৰা সমস্তবিলাক তেওঁ চাব যে ভাল কোৱালিটি হয় নে, কিমান দামী হয়, অকণমান দামী হ'ব লাগে, ইত্যাদিবিলাক চিন্তা, এইখিনি চিন্তাও লাগিব, কিন্তু সেই চিন্তাখিনিত আপোনাৰ মোৰ নিজৰ নিয়ন্ত্ৰণ লাগিব, যাতে সেই চিন্তাখিনিয়ে ভোগৰ চিন্তাই আপোনাক মোক ব্যতিব্যস্ত কৰাব নোৱাৰে, কাৰণ এইখন সংসাৰ সুখৰ সংসাৰ নহয়, দুখালয়ম অশাশ্বতম, এইখন হৈছে দুখৰ আলয়। কেনিও আপুনি আমাৰ আজিকালি নিউজটো চাবই নোৱাৰোঁ, নহয়নে, ইমান বেয়া কিছুমান ঘটনা ঘটি থাকে, কিন্তু ইমান বেয়া পৰিস্থিতিটো আপুনি মই সুখত থাকিবলৈ নিশিকাকৈ আছোঁ জানো, বা সুখত নথকাকৈ আছোঁ জানো, এই সুখত থকাৰ ভাৱনাটো কিয় আহিছে? কাৰণ এই জীৱাত্মা হৈছে পূৰ্ণ কৃষ্ণ ভগৱন্তৰ অংশ, সেইকাৰণে ভগৱন্তক কৃষ্ণক কি বুলি কোৱা হৈছে? সচ্চিদানন্দ সত, যেতিয়া আপুনি মই নাছিল তেওঁ তেতিয়াও আছিল, তেওঁ এতিয়াও আছে, আৰু যেতিয়া আপুনি মই নাথাকিম তেওঁ তেতিয়াও থাকিব, সেইকাৰণে তেওঁক কোৱা হৈছে সত বুলি। চিত, জগতৰ সৃষ্টি স্থিতি প্ৰলয়ত যাৰ ওপৰত কোনো ধৰণৰ প্ৰভাৱ নপৰে, সেইকাৰণে তেওঁক চিত বুলি কোৱা হৈছে। আৰু পূৰ্ণ আনন্দ, সেই পূৰ্ণ আনন্দৰে আংশিক আনন্দ এই জীৱদেহত আছে, কাৰণে এই জীৱই জানিয়ে হওক অজানিতেই হওক সেই সুখ বা আনন্দক বিচাৰিয়ে সকলো কৰ্ম কৰিব লাগিছে। কিন্তু এই জীৱই ভাবিছে যে এইটো কৰিলে মই সুখ পাম, এইটো কৰিলে মই সুখ পাম, কিন্তু সেই বস্তুটো বা সেই বিষয়টো পোৱাৰ পিছত অনুভৱ হয় যে এইটো পালেই মই পৰম তৃপ্ত হোৱা নাই। আমি কোনেও ক'ব নোৱাৰোঁ যে তৃপ্ত হ'ব পাৰিছোঁ, এটা কথা ঠিক, ভাগৱত আমি আজি দুদিনীয়াকৈ শুনিছোঁ যদিও আমি কোনেও ক'ব নোৱাৰোঁ যে মই তৃপ্ত হৈ গ'লোঁ, মোক আৰু একো নালাগে, লগাৰ ভাৱনাটো লাগিব। কিন্তু এই যে চাকি গছ জ্বলিছে, ভক্তিৰ প্ৰদীপ গছ হৃদয়ত জ্বলিছে, সদায় জ্বলি থাকিবলৈ ইয়াত তেল দি থকাৰ প্ৰয়োজন হ'ব, সেই তেলকণ আমি সদায় দি থাকিব লাগিব। কেতিয়া? নিজৰ সা সুবিধা অনুসাৰে, কাৰণ আজি যদি সন্ধ্যা কৰ্ম কৰিবলৈ বুলি কাৰোবাক কোনো গুৰুৱেও যদি উপদেশ দিয়ে, তেতিয়া সকলোৰে কাৰ্য ব্যৱস্থা অনুসৰি কৰা সম্ভৱ নহয়, যাৰ যিদৰে সুবিধা মিলে, যাৰ যিদৰে সুবিধা হয়, সেই অনুসাৰে সেই ভগৱন্তক চিন্তা কৰি সকলো কৰ্ম কৰাৰ প্ৰয়োজনীয়তা আছে। সেই চিন্তাটো কেতিয়া আহিব? আমাৰ ডাঙৰ সমস্যাটো হৈছে আমি পাহৰি থাকোঁ, আমুকৰ পুতেকৰ মাহীয়েকৰ জীয়েকৰ বোৱাৰীয়েকৰ নাম পটককৈ মনত ৰয়, কিন্তু গীতা ভাগৱতৰ কথা আমাৰ সহজে মনত নৰয়। কিয়? কাৰণ আমাৰ অন্তঃকৰণত কেনেকুৱা ধৰণৰ আমি অন্ন গ্ৰহণ কৰি আছোঁ, যেনেকুৱা অন্ন হ'ব তেনেকুৱা মন হ'ব, যেনেকুৱা মন হ'ব যতেক ইন্দ্ৰিয়গণ মনৰ অধীন মনৰেহে আজ্ঞা পালি থাকে ৰাত্ৰি দিন, যেনেকুৱা মন হ'ব তেনেকুৱা ইন্দ্ৰিয়ৰ প্ৰবৃত্তি হ'ব, যেনেকুৱা ইন্দ্ৰিয়ৰ প্ৰবৃত্তি হ'ব তেনেকুৱা স্বভাৱ গঠন হ'ব, যেনেকুৱা স্বভাৱ গঠন হ'ব তেওঁ তেনেকুৱা অভ্যাস হ'ব, যেনেকুৱা অভ্যাস হ'ব তেওঁ তেনেকুৱা কৰ্ম কৰিব, যেনেকুৱা কৰ্ম কৰিব তেওঁ তেনেকুৱা ফল পাব। এনে নহয় যে পাপ কামটো কৰাৰ পাছত আৰু আমি কিবা এটা প্ৰায়চিত্ত হৈ দিলে উদ্ধাৰ হ'লোঁ বুলি নিজেই সান্তনা লভিব পাৰোঁ, কাৰণ ভগৱন্তৰ যদি কিবা এটা কৰ্ম কৰা যায় সেই কৰ্মৰ ফলটো নুভোগালৈকে আপুনি মই উদ্ধাৰ হোৱা সম্ভৱ নহয়।
এটা কথা ঠিক যে ভগৱন্তৰ নামে অনন্ত কোটি জন্মৰ পাপ কৰ্তন কৰে, কিন্তু সেই নামত আপুনি মই পাপ বুদ্ধি নোহোৱাকে সেই নাম ল'ব লাগিব, যে এই নামষাৰ গাই দিলে আৰু উদ্ধাৰ হ'লোঁ, আৰু যে গহদুখ কালদুখ আছে নামঘা নামষাৰ গোৱাই দিলে উদ্ধাৰ হ'লোঁ, তাৰপৰা আৰু বাছ বিচাৰ একো নকৰিম, তেনেদৰে কিন্তু নহ'ব। তাৰ কাৰণে আমাৰ নিত্য ব্যৱস্থা এটা লাগিব, কাৰণ আপুনি মই ইমান সৌভাগ্যৱান, চাওকচোন আজি যদি মই কেনেবাকৈ মোৰ এই শৰীৰটো অসুস্থ হ'বলগীয়া হয়, আৰু ঈশ্বৰে নকৰক মই যদি এদিনৰ কাৰণে এখন হস্পিটেলত ভৰ্তি হ'বলগীয়া হয়, তেতিয়াহ'লে সেই হস্পিটেলখনত এদিন ভৰ্তি হওঁতে এই শৰীৰটো পালন পোষণৰ কাৰণে বা যাৱতীয় যিখিনি দৰৱ পাতি ইত্যাদি খৰচত মোৰ হাজাৰ টকা খৰচ হ'বনে? নিশ্চয়কৈ হ'ব, নহয়নে? সেয়া মোৰ ক্ষেত্ৰতো প্ৰযোজ্য, আপোনাৰ ক্ষেত্ৰতো প্ৰযোজ্য, কিন্তু জন্মৰ পৰা আজিলৈকে ভগৱন্তই আপোনাক মোক পালন কৰি আহিছে এই শৰীৰটোত, নহয়নে? আমি নাই কৰা বুলি ক'ব নোৱাৰোঁ, কাৰণ আমি নিজৰ ইচ্ছাত উশাহ এটাও ল'ব নোৱাৰোঁ, কিন্তু ভগৱন্তই আপোনাৰ পৰা ফুটা কৰি এটা ওলোৱা নাই, কম ডাঙৰ কৃপানে? তেতিয়াহ'লে আমি সদায় ৰাতিপুৱা গধূলি তেওঁক ধন্যবাদ এটা দিয়াৰ বাবে সময় অকণমান উলিয়াব নোৱাৰা কিবা প্ৰশ্ন আছে জানো? নাই। যিজনা ভগৱন্তই আপোনাক মোক ইমান এটা সুন্দৰ শৰীৰ দিছে, বিচৰণ কৰিবলৈ ইমান এখন বিনন্দীয়া সৃষ্টি দিছে, তেওঁক যদি চিন্তা কৰিবলৈ ঘৰখনত চুক এটাও নাই, তেতিয়াহ'লে আমি কম অকৃতজ্ঞনে? সেইকাৰণে সেই চুকটোৰ ব্যৱস্থা কৰিব লাগিব। কাৰোবাৰ গৃহত সেই চুকটোৰ ব্যৱস্থা কৰিবলৈ অপাৰক, ঠিক আছে, কিন্তু অন্তৰৰ দ্বাৰা তেওঁক নিতৌ স্মৰণ কৰিব লাগিব। কিন্তু মই এইটো ক'লে নহ'ব যে মই ধূপ চাকি নজনা অন্তৰৰ পৰা স্মৰণ কৰিলেই হ'ল, এইটো হ'ব দাম্ভিকতা। এই দাম্ভিকতাত কিন্তু ভক্তি মাৰ্গত আমি আগবাঢ়িব নোৱাৰোঁ, অন্তৰৰ ভাৱ লাগিব। যাৰ অন্তৰৰ ভাৱ আছে তেওঁ প্ৰত্যক্ষ ৰূপত ধূপ গছ চাকি গছ নজ্বলালেও দুখ নাই, কিন্তু ভক্তসকলে সেইখিনি পৰম বিৰক্ত ভক্তসকলেও কিন্তু সেই নীতি সদাচাৰখিনি আচৰণ কৰি থৈ দেখুৱাই গৈছে, কিয়? লোক শিক্ষাৰ্থে। সেইকাৰণে চাবচোন আমাৰ নতুনকৈ জন্ম হোৱা কেঁচুৱা ল'ৰা এটাক সেইকাৰণে মাত ফুটোতে আৰম্ভ কৰোঁতে ৰাম বা কৃষ্ণ বুলিবলৈ আমি শিকাব লাগে, কিন্তু কেতিয়াবা ক'ৰবাত দেখা যায় যে আমাৰ বহুতে গৈ পেলাই বেয়া মাত এটা শিকাইগৈ, সেইটো বৰ বেয়া কথা, নহয়নে? সেইবিলাকৰ পৰা সংস্কাৰ হয়, কাৰণ আমি মাত নুফুটোতেই কি শিকাইছোঁ, সেই সন্তানটো ডাঙৰ হৈ যদি বেয়া মাত মাতে তেতিয়া আকৌ আমি কষ্ট পাম, তেনেহ'লে নহ'ব। ৰাতিপুৱা গধূলি আগতে ব্যৱস্থা আছিল যে ককাক আইতাকৰ লগত নাতি বা নাতিনীয়েকে সদায় গোঁসাই ঘৰত সোমাই ঘোঁসাই ফাঁকি গায়, সেইবিলাক পৰিৱেশ আমি অকণমান পাইছিলোঁ, বা সেই পৰিৱেশটো আজিকালি পিতৃ মাতৃ আমি ঘৰখনত দিব লাগিব। আমি এইখিনি কথা এইকাৰণেই কৈছোঁ কাৰণ যেতিয়ালৈকে আমি দৈনন্দিন জীৱনত কিছুমান বস্তু সুসংবদ্ধ কৰি নলওঁ, তেতিয়া মাত্ৰ দুদিন কিন্তু ভাগৱতলৈ আহিলেই সেই ভাগৱতে আমাক ক্ৰিয়া নকৰে। এইকাৰণেই নকৰে কাৰণ ৰজা পৰীক্ষিতে সাত দিন সাত ৰাতি এবাৰেই ভাগৱত শুনিছিল, তেওঁ গতি পাইছিল। আমিতো বাৰে বাৰে শুনি আছোঁ, আমাক সহজতে ইমান ক্ৰিয়া কৰা নাই, কিয়? আমি ইমান শুদ্ধ নহয়, আমি ক্ৰমে ক্ৰমে আগবাঢ়িব লাগিব, আমি ইমান শুদ্ধ হ'বও নোৱাৰোঁ, কিন্তু চেষ্টাটো আমি ত্যাগ কৰিলে নহ'ব। সেই চেষ্টাটো ত্যাগ নকৰিবলৈ আমি নিতৌ ভগৱন্তৰ চৰণৰ সৈতে কিহৰ সৈতে যুক্ত হ'ব লাগিব, নামৰ সৈতে। ভগৱন্তৰ নামত কিমান শক্তি আছে চাওক, যে ৰাম বা কৃষ্ণ নাম, হয়নে? প্ৰথমতে ৰাম বুলি কওঁতে কাৰোবাৰ মানুহৰো নাম হ'ব পাৰে যে ৰাম শইকীয়া, ৰাম বৰা, ৰাম দত্ত, নহয়নে? দুবাৰ যদি কোনোবাই ৰাম ৰাম বুলি উচ্চাৰণ কৰে সি হৈ পৰে অভিবাদন, যেনেকৈ আমাৰ ভকতসকলে লগ পালে বোলে ৰাম ৰাম ভালে আছেনে, কৃষ্ণ কৃষ্ণ ভালে আছেনে, নাম একেটাই। তিনিবাৰ যদি উচ্চাৰণ কৰে তেতিয়া সি হৈ পৰে সমবেদনা যে ৰাম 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 এইটো হ'ব নালাগিছিল দি, নাম একেটাই। সেই নামকে যদি নিৰন্তৰ উচ্চাৰণ কৰে তেতিয়া সি হৈ পৰে কীৰ্তন, আৰু সেই কীৰ্তনত যদি নিৰন্তৰতা থাকে তেতিয়া সি হৈ পৰে সাধনা, আৰু সেই সাধনাত যদি নিৰন্তৰতা থাকে সেই সাধনাই আনি দিয়ে সিদ্ধি, সিদ্ধি পোৱাৰ পাছতেই জীৱৰ প্ৰশস্ত হয় মুক্তি। এই অনন্ত কোটি ব্ৰহ্মাণ্ডত এনে অনন্ত ভাৱযুক্ত দ্বিতীয় এটি নাম আপুনি মই বিচাৰি পোৱা সম্ভৱ নহয়। ভগৱন্তৰ নামৰ শক্তি লৌকিক স্তৰতেই ইমান আছে, যেতিয়া আপুনি মই ভাৱপূৰ্ণভাৱে তেওঁৰ নামটো ল'ম, এনে নহয় যে নামঘৰলৈ আহিলেহে ল'ম। নামঘৰলৈ আমি কিয় আহিব লাগে? ইয়াত এটা পৰিৱেশ সৃষ্টি হয়, নহয়নে? এই যে পাঁচটি পাঁচটি দহটি খুঁটা দিয়া হৈছে কিয়? কাৰণ এই নামঘৰটি আপোনাৰ মোৰ শৰীৰটোৰ লগত সুন্দৰ সম্পৰ্ক আছে, পঞ্চকৰ্মেন্দ্ৰিয় আৰু পঞ্চ জ্ঞানেন্দ্ৰিয় লগ লাগি এই শৰীৰৰূপী নামগৃহ ধৰি ৰাখিছে। মণিকূট গৃহভাগ অকণমান পৃথককৈ, তাত সপ্তখলপীয়া সিংহাসন ভাগ, সেই সপ্তখলপীয়া সিংহাসন কোৰ আৰ্হি সপ্ত বৈকুণ্ঠৰ আৰ্হি, যিখন ব্ৰহ্মাণ্ড এই চৈধ্য ভুৱনৰ বাহিৰৰ। আপুনি মই যিটো গোলকত বাস কৰি আছোঁ সেইটো গোলকৰ নাম কি? পৃথিৱী। পৃথিৱীকে প্ৰমুখ্য কৰি নটি গ্ৰহেৰে আমাৰ সৌৰমণ্ডলটো গঠিত, এনেকুৱা লাখ লাখ সৌৰমণ্ডল লগ লাগি ভূলোক গঠিত, ভূলোকৰ ওপৰত ভূলোক, ভূবৰ লোক, মহলোক, জনলোক, তপলোক, সত্যলোক, ভূলোকৰ তলত অতল, বিতল, সুতল, মহাতল, তলাতল, ৰসাতল, পাতাল, এই চৈধ্যখন ভুৱন আছে। এই চৈধ্যখন ভুৱনক মায়াৰ এটি আৱৰণে আৱৰি ৰাখিছে। সেই মায়াৰ আৱৰণটিৰ অধিষ্ঠাতী হৈছে দেৱী দুৰ্গা, সেইকাৰণে দুৰ্গাৰ নামটো আহিছে দুৰ্গৰ পৰা। এনেকুৱা অনন্ত কোটি
ব্ৰহ্মাণ্ড ভগৱন্তৰ জলাশয়ী নাৰায়ণৰ প্ৰতি ৰুম কূপত, অৰ্থাৎ আমাৰ শৰীৰত থকা যে এই নোম, এই নোমৰ প্ৰতিটো অংশত এনেকুৱা অনন্ত কোটি ব্ৰহ্মাণ্ড জলাশয়ী নাৰায়ণৰ শৰীৰত ব্যাপ্ত হৈ আছে। যিজন নাৰায়ণক আমি সততে টিভিত বা ফটোত দেখোঁ যে অনন্ত নাগৰ শয্যাত শুই আছে, আৰু সেই জলাশয়ী নাৰায়ণৰ ঊৰ্ধত আছে বৈকুণ্ঠ। ন তদ ভাসয়তে সূৰ্য ন পাৱকনা ন শশাংকনা পাৱক য়দ গত্বা ন নিবৰ্তন্তে তদ ধামং পৰমং মম, য'ত চন্দ্ৰ সূৰ্যৰ ৰশ্মিও সামান্য জোনাকী পৰিয়াটোৰ সমান। য়দ গত্বা ন নিবৰ্তন্তে, যলৈ এবাৰ গ'লে আৰু এই জন্ম মৃত্যু জৰাব্যাধিৰ চক্ৰটোলৈ জীৱ ঘূৰিব নালাগে। সেই বৈকুণ্ঠৰ সাতটি ভাগ, সেই সাতটি ভাগৰ আৰ্হি হৈছে এই সপ্ত বৈকুণ্ঠৰ আৰ্হিস্বৰূপ সিংহাসন ভাগ। সেইকাৰণে এই সিংহাসন ভাগত সন্মুখত যেতিয়া প্ৰত্যেক জীৱই সেৱা লয় যে প্ৰভু মোৰ চাকৰিটো হোৱা নাই, ছোৱালীজনী বিয়াখন হোৱা নাই, কৃপা কৰিবা, ঠিকেই আছে, কাৰণ পুত্ৰ যেতিয়া বিপদত পৰিব তেতিয়া পিতৃৰ ওচৰলৈ যাব, কিন্তু লগতে এই ভাৱনাটোও আমাৰ মনলৈ অহা উচিত যে সেইখন হৈছে এই জীৱৰ প্ৰকৃত ঘৰখন আধ্যাত্মিক স্তৰত। এই সিংহাসনখনলৈ দেখাৰ লগে লগে জীৱৰ মনত এইটো ভাৱ আহিব লাগিব যে মোৰ অন্তিম স্থানৰ গতি কিন্তু সেইখন স্থানে, তালৈ নিয়ে নিনিয়ে যাবলৈ পাওঁ নেপাওঁ সেইটো ভগৱন্তৰ কথা, আমাৰ কৰ্ম সংস্কাৰৰ কথা, কিন্তু আমি চেষ্টাটো কৰিব লাগিব।